পুনৰবাৰ স্বাগতম জনাইছোঁ সকলোকে। মই নতুন এটা ভিডিঅ' লৈ আৰু কি খবৰ সকলোৰে, আশা কৰোঁ সকলো নিশ্চয় ভালে আছে। আমিও বৰ্তমান ভালে আছোঁ। আৰু এতিয়া সময় ৰাতিপুৱাৰ প্ৰায় 9 বাজিবৰে হ'ল আৰু আজি হৈছে শনিবাৰ। আৰু মই এতিয়া যাব ওলাইছোঁ ইয়াত পথাৰত। পথাৰৰ কাম কেতিয়াবা শেষ হৈছে আমাৰ, যোৱা ৰবিবাৰে শেষ হৈছে পথাৰৰ সকলোখিনি কাম। যোৱাকালি এপাক পথাৰত যাইহে দেখিছোঁ কেইটামান কুঠিয়াৰ পাহো অলপ নষ্ট হোৱাৰ নিচিনা আছিলে। ভাবিছিলোঁ সেইকেইটা ৰুলেও ঠিক হৈ যাব, কিন্তু সেই যিখিনি ঠাইত মানে সেই পাহোকেইটা ৰুইছিলোঁ সেই ঠাইখিনিত গুচিকেইটা অলপ মৰি যোৱাৰ নিচিনা হৈছে। এতিয়া সেইখিনিকে ঠিক কৰিব যাওঁ পথাৰত। আৰু কি কি হৈছে দেখুৱাম আপোনালোকক পথাৰত যায়। তেতিয়াহ'লে চাই থাকক ভিডিঅ'টো শেষলৈকে। আৰু শেষত জনাবলৈ নাপাহৰিব যে ভিডিঅ'টো চাই আপোনালোকে কেনে পালে। আৰু যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু মোৰ চেনেলত যদি নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ' ন'টিফিকেশ্যনসমূহ পাই থাকিব। তেতিয়াহ'লে চাই থাকক ভিডিঅ'টো একেবাৰে শেষলৈকে, স্কিপ নকৰাকৈ পথাৰত লগ পাই আছোঁ। এইবাৰ আমাৰ কুঠীয়া ভালেখিনিয়ে কম পৰিছিলে আৰু বেলেগৰ পৰা নিহে এতিয়া ৰুব লাগিব। এয়া এই ঠাইখিনিৰ পৰাই আমি কুঠীয়াখিনি উঠালোঁ, এইখিনিও বেলেগৰ হয়, মই তাকে দেখাই আছোঁ। আৰু এয়া লগত ঈশানো আহিছে, ঈশানো যাব পথাৰত। আৰু এইয়া কুঠীয়াখিনি যোৱাকালি উঠাইছোঁ আৰু এনেদৰে পানীত ৰাখি দিছোঁ যোৱাকালি উঠাই মেলি। এয়া কুঠীয়াখিনি এনেদৰে ৰাখি থৈ দিছিলোঁ, যোৱাকালিয়ে তুলিছোঁ কুঠীয়াখিনি আৰু এনেদৰে পানীত ৰাখি দিছিলোঁ। এতিয়া পানীৰ পৰা উঠাই বস্তাত ভৰাই মেলি পথাৰত লৈ যাম। এয়া আৰু এনেদৰে থ'লে কুঠীয়াখিনি ভালে থাকে। আৰু যদি মাটিত থৈ দিয়া হয়, পানীত নথয়, তেতিয়া শিপাখিনি মৰি যায়, শুকোৱাৰ নিচিনা হয়। আমাৰ সেইকাৰণে নষ্ট হৈছে, আমি পানীত থোৱা নাছিলোঁ। আৰু এতিয়া এইখিনি জলদি জলদি মই উঠাওঁ। এতিয়া যাই আছোঁ পথাৰত আৰু হাতত দুটা কুঠীয়াৰ পাহো লৈ লৈছোঁ মই, আৰু আগত বস্তাত ভৰাই লৈ যাই আছে। আৰু এইফালে দেখিছে পানীৰ মেচিনটো। আৰু হয়তো ভগৱানেও জানে যে মানুহে এতিয়া আধুনিক যুগত বহুত আধুনিক হৈছে, হয়নে নহয়, মাটিৰ তলৰ পৰা পানী উলিয়াই মানে খেতি কৰিব শিকিছে। সেইকাৰণে হয়তো সময়ত কেতিয়াও পানী নিদিয়ে ভগৱানেও, নাজানো আৰু। আৰু এয়া এইফালে দেখিছে মৌচুম আৰু ঈশানেও হাতত কুঠীয়াৰ পাহো দুটা লৈ ইয়াৰ এনেদৰে আহিলে পথাৰত। আৰু সিহঁতেও যেনিবা কিবা এটা বুজি পায় মাক দেউতাকৰ কষ্ট। আৰু এয়া এইফালে দেখিছে এইখিনি এনেদৰে নষ্ট হৈ গৈছে। এয়া ইমান কষ্টকৈ ৰোৱাৰ পিছত যদি এনেদৰে নষ্ট হৈ যায় সঁচাকৈ মনটো বহুত বেয়া লাগে। এয়া আৰু এইফালে ঈশানে আনি দিলে এটা কুঠীয়াৰ পাহো। এতিয়া মই এইখিনি ভালদৰে চাফা কৰি লওঁ। প্ৰথমতে সেইটো ৰুব লাগিব, এইখিনি চাফা নকৰিলে ৰুব ভাল নালাগিব। সেইকাৰণে মই এইখিনি ভালদৰে চাফা কৰি ল'লোঁ, মানে যিখিনি নষ্ট হৈছে সেইখিনি চাফা কৰিম আৰু বাকীখিনি ভালে আছে, মাত্ৰ জেগাই জেগাইহে অলপ নষ্ট হৈছে। এইখিনি মই উঠাই দিলোঁ, এতিয়া ৰুই দিম এই ঠাইখিনিত। আৰু এয়া এইফালে দেখিছে ঈশানো আহিছে, ঈশানে সুধি আছে বাৰে বাৰে যোগ আছে নেকি বুলি। আৰু মই যোগ আছে বুলি কোৱাৰ কাৰণে সি ভয় খাই ইয়াত দেখিছেনে কেনেদৰে ৰুই আছে। এখন ভৰি পানীত দিছে আৰু এখন ভৰি আলিত থৈ দিছে, ইমানে ভয় ঈশানৰ যোগৰ প্ৰতি। আৰু এইফালে মৌচুমো আহিলে, সিও বোলে ৰুব। এবাৰ কষ্ট কৰি ৰোৱাৰ পিছত যদি ৰিপিট ৰুবলগীয়া হয় কিমান কষ্ট হয় এজন খেতিয়কৰ ভাবি চাওকচোন আপোনালোকে। আৰু এতিয়াতো উচিত মূল্যও পোৱা নাযায়, ধানৰ দামো যিহেতু কম। আৰু আমি নিজৰ বাবেহে কৰোঁ, যিহেতু আমাৰ কথা বাদ দিয়ক। আৰু যিসকলে ব্যৱসায়ৰ বাবে খেতি কৰে সিহঁতৰ কথা এবাৰ ভাবি চাওকচোন, এনেদৰে যদি নষ্ট হৈ যায়।
আৰু এয়া দেখিছেনে এইবোৰ গোটেইকেইটা ডবলাতে এনেদৰে নষ্ট হৈছে আৰু আমাৰে ভুল যিহেতু আমি পানীত থোৱা নাছিলোঁ চাৰি পাঁচদিন মাটিত এনেদৰে ৰাখি দিছিলোঁ আৰু আপোনালোকেও এইটো ভুল নকৰিব কেতিয়াও কঠীয়া তোলাৰ লগে লগে পানীত থৈ দিব আৰু এৰাতিৰ বাবে থ'লে একো নহয় যদি চাৰি পাঁচদিনৰ বাবে থোৱা হয় তেতিয়া নষ্ট হয় আৰু আমি পথাৰৰ পৰা আহিলোঁ আহি ইয়াত দেখিছে ঈশান পুখুৰীত জাঁপ মাৰি দিছে আৰু ইয়াৰ মৌচুমীও আহিলে এতিয়া পুখুৰীটোত গা ধুব আৰু লেতেৰা নহয় পুখুৰীটো আমি ইয়াতে গা ধুওঁ প্ৰায়ভাগ আৰু ইয়াত দেখিছে ইহঁত দুজনে কেনেদৰে গা ধুই আছে আৰু এতিয়া ময়ো ধুই ল'ম ইয়াতে গাটো যিহেতু বহুত মাটি লাগিছে গাত সেইকাৰণে মাটিখিনি অলপ ধুই ল'ম আৰু ইয়াত দেখিছেনে মই সাঁতুৰিছোঁ বেছি নাজানো অলপ অলপ শিকিছোঁ সাঁতুৰিব তাকে এবাৰ সাঁতুৰি চালোঁ আমি যিহেতু গাঁৱৰ মানুহ সৰুৰ পৰা নদী খাল বিলত জাঁপ দি গা ধুই ডাঙৰ হোৱা আৰু এটা কথা কিন্তু মই গাঁৱৰ হ'ব পাৰোঁ কিন্তু সাঁতুৰিবহে ভালদৰে নাজানো সেইটোহে এটা জুমনি আৰু আগতে আমি যেতিয়া ভুই ৰুইছিলোঁ আৰু পথাৰখনৰ কাষত যদি নদী বা এনেদৰে সৰু কিবা কাল ভাৰতৰ নিচিনা গাত থাকে গৰম লাগিলে তাত জাঁপ মাৰি দিওঁ যাই পেলাই আধা ৰোৱাৰ পিছতে ইমান গৰম লাগিছে বুলি আৰু আজি সেইখিনি কথা সঁচাকৈ বহুত মনত পৰি গ'ল কিমান যে ভাল আছিল সেই দিনবোৰ ভাবিয়ে বহুত ভাল লাগে পথাৰৰ পৰা আহি গা পা ধুই দুপৰীয়াৰ ভাত পানী বনাই মেলি খাই বৈ আজৰি হৈ এতিয়া বাৰিণ্ডাখনতে অলপ এনেই বহিছোঁ যিহেতু দিনটো ৰাতিপুৱাৰ পৰা ইমানে গৰম আছিলে আৰু এতিয়া বৰষুণ এজাক আহিলে এতিয়াহে অলপ আৰাম পাইছোঁ মনটোত সেইকাৰণে বাৰিণ্ডাখনতে বহি আছোঁ আৰু ইয়াৰফালে মূৰটোও ধুলোঁ আজি চুলিখিনি শুকোৱা নাই বাবে মেলি থৈ দিছোঁ যোৱাটোক লগত মই কৈছিলোঁ মই হাতখন বিষ হৈ আছে বুলি আচলতে বেলেগ একো দুখ পোৱা নাই এনেকৈ মাত্ৰ মই ভেকচিন ল'লোঁ সেইটোত অলপ বিষ হৈ আছিল এইবাৰ মোৰ প্ৰথম ড'জ হয় বহুতৰে হয়তো ছেকেণ্ড ড'জ লৈয়ো শেষ হ'ল মই এতিয়াহে ফাৰ্ষ্ট ড'জ ল'লোঁ ভেকচিনৰ 5 তাৰিখে লৈছোঁ মই বৃহস্পতিবাৰে আজি হৈছে যিহেতু শনিবাৰ বৃহস্পতিবাৰে লৈছোঁ আৰু ভেকচিন লোৱাৰ দিনাখন বিষ নাছিলে ইমানকৈ তাৰপিছৰ দিনাখনৰ পৰা বহুত বিষ আছিল আৰু যোৱা ৰাতিও বহুত বিষ আছিল এতিয়াও অলপ অলপ আছে বিষ এতিয়া বেছি নহয় এতিয়া অলপ কমিছে বিষটো সেইখিনিয়ে আৰু বহুতে কয় জ্বৰ হয় বুলি কিন্তু মই জ্বৰ সেনেকৈ নাই হোৱা কিন্তু ৰাতি অলপ অলপ গা বেয়া লাগিছিলে এতিয়া সকলোখিনি ঠিক হ'ল আৰু ভিডিঅ' এডিটিঙৰ কামো আছে ভিডিঅ' আপলোড দিব আছে সেয়ে ভাবিছোঁ এতিয়া বাৰিণ্ডাখনতে বহি বহি এডিটিংটো কৰি লওঁ যোৱাকালি আৰু ভিডিঅ' কৰা নহ'ল আৰু ভাবিছোঁ ভিডিঅ'টো আজি শেষ কৰোঁ আৰম্ভ কৰিছোঁ যেতিয়া শেষটো কৰিবই লাগিব আৰু আজি দুপৰীয়াৰ খানা হ'ব আমাৰ মুৰ্গীৰ মাংস লোকেল মুৰ্গী ঘৰৰে আৰু এয়া এইখিনি কাটি বাছি একদম চাফা কৰি মেলি ৰেডি কৰিলোঁ আৰু এতিয়া বনাবহে লাগে মাত্ৰ আৰু তাৰ আগতে চকত যাই আহোঁ আৰু এটা কথা জীৱহত্যা মহাপাপ বুলি আমি সকলোৱে জানোৱেই তথাপি আমাৰনো কি দুখ হয়নে নহয় জীৱাখনৰহে আৰু এতিয়া যাওঁ চকৰ ফালে অলপ বজাৰ কৰি লৈ আহোঁ ঘৰত চব্জি একো এটাই নাই সেইকাৰণে অলপ চব্জি লৈ আহোঁ চকৰ পৰা আহি পালোঁ আৰু ইফালে আলু বিলাহী কিবা কিবি অলপ লৈ আহিলোঁ এতিয়া মই বনাই আছোঁ মাংস চাব নেকি ৰ'ব দেখাই আছোঁ বলা এতিয়া ইয়াতে দি দিম কাটি ৰখা টমাটোখিনি ইয়াত এইখিনি
টমেটোখিনি দি এবাৰ লৰাই লৈছো আৰু আপোনালোকে এনেদৰে টমেটো দি মুৰ্গীৰ মাংস খায়নে নাখায় জনাবচোন মোৰ হ'লে বহুত ভাল লাগে মুৰ্গী মাংস এনেদৰে টমেটো দি বনালে অলপ সময় লৰাই লৈছো ইয়াক মাংসখিনি আৰু এতিয়া দি দিছোঁ জোখমতে পানী এয়া মোৰ মাংসখিনি ৰেডি হৈ গ'ল আৰু ৰংটো চাকচোন ইমান ধুনীয়া হৈছে আৰু খাবলৈও কিন্তু বহুত ভাল হৈছিল মাংসখিনি আৰু এনেদৰে যদি আপোনালোকে বিলাহী দি মুৰ্গীৰ মাংস বনাই নাই খোৱা এবাৰ বনাই খাই চাব আৰু গৰমত বহুত ভাল হয় এনেদৰে খাবলৈ অলপ টেঙা টেঙা ভাৱ এটা হয় সেইকাৰণে আৰু আজিৰ ভিডিঅ'টো ইমানে পুনৰবাৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ